আজি আমি ভিডিও ডিসকাশ করিম কাউন্টিং অফ ট্রাইয়েঙ্গলস ত্রিভুজর গণনা যদি এক্সামত এনেকুৱা ডায়গ্রাম দিয়া থাকে আমি কেনেকৈ কব পাৰিম যে এইটো ত্রিভুজ কিমানটা ত্রিভুজ আছে এটু কিমানটা আছে আর এট কিমানটা আছে যদি এনেকুৱা ডায়গ্রাম দিয়া থাকে তেনে আমি প্রথমত মার্কিং কৰিম ওয়ান টু তো কিমানটা থাকিব যেন মার্কিং করল আমি এইখানে কি কৰিম প্লাস কৰিম ওয়ান প্লাস টু তো এই ডায়গ্রামত কিমানটা আছে তিনটা আছে এটুত আমি সাম ওয়ান টু থ্রি তো ওয়ান প্লাস টু প্লাস কিমান ইকল কি যদি আমি চাও ওয়ান টু থ্রি ফোর ওয়ান প্লাস টু প্লাস তো আমি এইখানির বিষয়ে অলরেডি চাই কি টু যদি নাম্বার যদি আমি যোগ কি আমি ফর্মুলা পাইছিল এন ইনু এন প্লাছ ওৱান ডিভাইডেড বাই টু ত' এইটো ফৰ্মুলাত যদি আমি বহাই দিওঁ তথাপিও পাই যাম এইটোত কিমানটা আছে চাৰিটা গতিকে ফ'ৰ ইন টু ফাইভ ডিভাইডেড বাই টু টু দি ফ'ৰক ডিভাইড হয় টু গতিকে টু ইন টু ফাইভ টেন ত' আমি এইটো ফৰ্মুলা দি আমি ডাইৰেক্ট কৈ দিব পাৰোঁ এনেকুৱা ডায়াগ্ৰামত কিমানটা ত্ৰিভুজ আছে এন ইন টু এন প্লাছ ওৱান ডিভাইডেড বাই ডায়গ্ৰামবিলাক এনেকুৱাকে এইটো ক্ষেত্ৰত এইখিনিত এটা আৰু এই ডাঙৰটো এটা গতিকে ইয়াত কেইটা আছে দুটা তো এনেকুৱা ক্ষেত্ৰত দুটা এইটোত যদি আমি চাওঁ এনেকুৱা এটা আছে এনেকুৱা এটা আছে এনেকুৱা এটা আছে আৰু এইটো লাষ্টত এটা আছে তো এইখিনিত আমি কি কৰিম এনেকুৱা ডায়গ্ৰামত আমি কি কৰিম বেচ কাউণ্ট কৰিম মানে ভূমি কেইটা আছে এইটো কাউণ্ট কৰিম এটা দুটা তিনিটা চাৰিটা তোৰ ত্ৰিভুজৰ সংখ্যা কিমান চাৰি এইটো আমি চাওঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ চিক্সৰ সংখ্যা এইটো ক্ষেত্ৰত যদি চাওঁ আমি ভূমি কেইটা আছে মানে ইয়াতে ছটা আছে ছটা ত্ৰিভুজ ইয়াত চাৰিটা আছে চাৰিটা ত্ৰিভুজ ইয়াত দুটা আছে দুটা ত্ৰিভুজ ত' আমি যদি ভূমিৰ সংখ্যা যদি এন লওঁ তেন্তে ত্ৰিভুজৰ সংখ্যা কিমান হ'ব এন মানে ভূমি যিমানটা আছে সিমানটা ত্ৰিভুজ আছে এতিয়া এনটা যদি ভূমি থাকে তেন্তে ত্ৰিভুজৰ সংখ্যা কিমান হ'ব এন নেক্সট আমি চাওঁ যদি ডায়াগ্ৰামবিলাক এনেকুৱাকে দিয়া থাকে মানে ভূমি আৰু এনেকৈ লম্বৰ বাবেও কাটিছে তো এনেকুৱা লম্বৰভাৱে ইয়াত দুটা আছে ইয়াতে এটা দি কাটিছে তো আমি চাওঁ এনেকুৱা হ'লে কেনেকুৱা হয় ইয়াত আমি চাম প্ৰথমত এনেকুৱা হিচাপত কেইটা ভাগ হৈছে ওৱান টু এনেকুৱা হ'লে কিমান হয় ওৱান প্লাছ টু মানে তিনিটা আমি অলৰেডি পালোঁৱেই আকৌ ভূমি হিচাপত কেইটা আছে এটা দুটা মানে এইটো ভূমি হিচাপত যদি লওঁ আমি তিনিটা পাই আছোঁ ওৱান টু থ্ৰী আকৌ যদি আমি এইটো ভূমি হিচাপত লওঁ এইটো ত্ৰিভুজত আমি কিমানটা পাই আছোঁ তিনিটা তিনি প্লাছ তিনি কিমান হয় ছিক্স গতিকে আমি যদি চাওঁ এনেকুৱা লাইন হিচাপত তিনিটা হ'ল আৰু ভূমি কেইটা আছে দুটা তো সেই তিনিক দুই দি পূৰণ কৰি দিম আমি পাই যাম এইটো ক্ষেত্ৰত চাওঁ আমি কিমান ওৱান টু থ্ৰী তিনিটা আছে হয় কিমান ছটা তিনটা থাকিলে কিমানটা হয় ছটা হয় আকৌ ইয়াতে ভূমি কেটা আছে ওৱান টু থ্রি তো ভূমি যিমানটা আছে যদি মাল্টিপ্লাই কৰি দিওঁ তেন্তে আমি পাই যাম ইয়াত ত্রিভুজ কেটা পাম এইটোত যদি চাও ওৱান টু দুটা আছে গতিকে আমি কেটা পাম দুটা হিসাবত তিনিটা পাম আকৌ ভূমি হিচাপত ওৱান টু থ্রি ফৰ ফাইভ তো থ্রি ইন্টু ফাইভ কিমানটা পাম আমি ফিফটিন নেক্সট আমি যদি চাও এটা ত্ৰিভুজ দি আছে তাৰ ভিতৰত আৰু এটা ত্ৰিভুজ দি আছে তেন্তে কেনেকুৱা হ'ব এইটো ক্ষেত্ৰত আমি যদি চাওঁ প্ৰথমত কাউণ্ট কৰি চাওঁ ওৱান টু থ্ৰী ফ'ৰ মানে চাৰিটা আমি পালো আৰু এটা এনেকুৱা ডাঙৰ পাইছো তে কিমানটা হ'ল ফ'ৰ প্লাছ ওৱান পাঁচটা পালো আমি নেক্সট আকৌ এইটোত যদি আমি চাওঁ এটা ত্ৰিভুজৰ ভিতৰত এটা আছে তাৰ ভিতৰত আৰু এটা আছে ত' আমি এইটোত যদি অকল এইটো যদি চাওঁ চাৰিটা আকৌ এই ডাঙৰৰ ভিতৰত এটা আছে প্লাস চারিটা আর এই গোটেই ডাঙরু এটা ওয়ান তার নটা পালো আমি এটু চাও আমি এটা ত্রিভুজর ভিতর আর এটা আছে তার ভিতর আর এটা তার এটা আছে তো ফোর প্লাস ফোর প্লাস ফোর প্লাস ওয়ান মানে তেরোটা আছে তো এইটুকু যদি আমি এটা শর্টকাট ট্রিক্স হিসাব সলভ করব বিচার তেনে ফোর এন প্লাস ওয়ান ভিতর এটা আছে ফোর ইন্টু ওয়ান ফোর প্লাস ওয়ান পাঁচটা হৈ গল আকৌ যদি দুটা বহাই দো আমি এটার ভিতর আর এটা মানে এই ডর ত্রিভুজোর ভিতর কেটা ত্রিভুজ আছে দুটা এটা দুটা দুটা থাকিলে ফোর ইন্টু টু এইট প্লাস ওয়ান নাইন তো আমার নাইন পাই গলো যদি চাও তিনটা মানে এটার ভিতর আর এটা আছে তার এটা তার এটা তো তিনটা ত্রিভুজ আছে এই ডরটার ভিতর তো ফোর ইন্টু থ্রি প্লাস ওয়ান থার্টিন তো আমি থার্টিন এইট তো পাইছো গতিকে আমি এইটো ট্ৰিক্সত যদি আমি চল্ভ কৰি দিওঁ তথাপিও আমি পাই যাম এইটো ত্ৰিভুজত কিমানটা ত্ৰিভুজ আছে নেক্সট চাম আমি যদি ডায়াগ্ৰামবিলাক এনেকুৱাকৈ দিয়া থাকে তেতিয়া কি হ'ব তো আমি এনেকুৱা ক্ষেত্ৰত আমি কেনেকৈ ছ'লভ কৰিম ওৱান টু থ্ৰী ওৱান টু থ্ৰী আকৌ ওৱান টু থ্ৰী তো আমি যদি চবফালে যদি সমান পাওঁ এনেকৈ আমি গোটেইকেইটা লিখি ললোঁ নেক্সট আমি ওৱান টুক যেনেকুৱা আছে সেনেকুৱাই লিখিম তার পিছত প্লাস টু কিমান হয় থ্রি নেক্সট থ্রি প্লাস কিমান হয় সিক্স এতে আমি যদি চাও কিমান হয় সিক্স প্লাস থ্রি নাইন নাইন প্লাস ওয়ান টেন পালো আর এই ফালে আমি যদি গই থাকতে লাস্টো বাদ দিম বাদ দি এই লম আেক্সটু বাদ দিম তার লম তো এনেকে অল্টারনেট গৈ থাকিম এট নলম এই লম এই নলম আকৌ নেক্সটটো ল'ম তো এনেকৈ হ'লে কিমানটা হয় ইয়াতে এইটো বাদ দিম ইয়াত কিমান আছে থ্ৰী প্লাছ কৰি দিম নেক্সট এইটো নলওঁ নেক্সটত যদি থাকিলেও হয় তেতিয়া আমি ল'লোঁ হয় তেন্তে আমি ট'টেল কিমান পালোঁ থাৰ্টিন এইটোত যদি আমি চাওঁ ওৱান টু থ্ৰী ফ'ৰ ওৱান টু থ্ৰী ফ'ৰ ওৱান টু থ্ৰী ফ'ৰ ত' চবফালে চাৰি আছে তো এইটো হিচাপত আমি চল্ভ কৰিলেও অলপ দীঘল হৈ আছে যেনেকুৱা ওৱান টু থ্ৰী ফ'ৰ 1, আমি কামি একে, লিখিম ওয়ান প্লাস টু থ্রি থ্রি 3, 3 সিক্স সিক্স প্লাস ফোর টেন তো এই গোটেকটা যোগ করি কিমান হল টেন প্লাস সিক্স সিক্সটিন সিক্সটিন প্লাস থ্রি নাইনটিন নাইনটিন প্লাস ওয়ান টুয়েণি পালো আমি কি প্লাস কৰিব লাগিব ফলে যাব এই বাদ দিম এটু লম এটু বাদ দিম লম তো এই গোটাই প্লাস করি ইয়ার সিক্স প্লাস আর ওয়ান ত' আমি কিমানটা পালোঁ টুৱেণ্টি চেভেন তো এনেকুৱা ডায়াগ্ৰাম যদি থাকে তেন্তে আমি এনেকুৱা প্ৰচেছতো ছ'লভ কৰিব পাৰিম বা এইটোক এটা শ্বৰ্টকাট ট্ৰিক্স আছে সেইটো দিও ছভ কৰিব পাৰিম সেইটো হ'ল কি টু এন স্কুৱাৰ মাইনাছ ফাইভ এতিয়া এই ডায়াগ্ৰামটোত আমি তিনিফালে কিমান পাইছিলোঁ তিনি তিনিকৈ পাইছিলোঁ তো এন অথাইত যদি আমি তিনি বহাই দিওঁ তিনি স্কোৱাৰ মানে নাইন নাইন ইনটু টু এইটিন এইট্টিন মাইনাছ ফাইভ থাৰ্টিন ত' আমি থাৰ্টিন পাই গ'লোঁ ইয়াতো থাৰ্টিন পাইছিলোঁ এইটো প্ৰচেছত ইয়াত কিমান পালোঁ টুৱেণ্টি চেভেন এতিয়া এইটোৰ চাৰিওফালে আমি কিমানটা পাইছিলোঁ চাৰিটাকৈ পাইছিলোঁ চাৰিটা এতিয়া এন' ঠাইত যদি আমি চাৰি বহাই দিওঁ ফ'ৰ স্কুৱাৰ মানে ছিক্সটিন ছিক্সটিন ইন্টু টু থাৰ্টি টু মাইনাছ ফাইভ মানে কিমান হয় টুৱেণ্টি চেভেন ত' আমি ইয়াতো কিমান পাইছোঁ টুৱেণ্টি চেভেন ইয়াতো দিওঁ যদি কৰোঁ আমি টুৱেণ্টি চেভেন নেপাম ত' এইটো প্ৰচেছ বা এইটো প্ৰচেছ যিটো আপোনালোকৰ সুবিধা হয় সেইটো দি ছ'লভ কৰিলে হ'ল নেক্সট আমি সাম যদি এটা বর্গ বা আয়তর ভিতর এনেকুৱা কর্ণ হিসাব দিয়া থাকে তো হেন ক্ষেত্ৰত আমি কেনকাকে সলভ করি বা কিমানটা ত্রিভুজ পাম এই ক্ষেত্ৰত কেটা পাম আমি এটা দুটা কিমান পাম আমি ওয়ান টু থ্রি ফোর চারিটা আমি অলরেডি পালে আকৌ এই দুটা মিলি এটা পাম এই দুটা মিলি এটা পাম এই দুটা মিলি এটা পাম আর এই দুটা মিলি এটা পাম তো আৰু চারিটা পালো চারি প্লাস চারি আট তো ইয়াত পালো আমি কিমান আট বা আমি এনেকেও একেও করি ইয়ার ভিতর আমি ওয়ান টু থ্রি ফোর যখন কাউন্ট করলটুক ডাইরেক্ট টু দিয়ে আমি মাল্টিপ্লাই করি এটুর ক্ষেত্রে যদি আমি চাও ওয়ান টু থ্রি ফোর ফাইভ সিক্স তো আমি সিক্সক ডাইরেক্ট কি করিম টু দি মাল্টিপ্লাই করিম টু এন এতে এন টু কি মানে বর্গর ভিতর কিমানটা ভাগ হল কিমানটা ত্রিভুজ পালো আমি সে ডাইরেক্ট টু দি মাল্টিপ্লাই করে দিলে আমি ডাইৰেক্ট এনচাৰটো পাই যাম ইয়াতে কিমান পাইছোঁ আমি ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ত' ইয়াত আমি কি কৰিম ছিক্স ইন্টু টু মানে কিমানটা পাম টুৱেলভ এতিয়া আমি কেইটামান কুৱেশ্যন চাওঁ কুৱেশ্যনকেইটাত চাওঁ কিমানটা ট্ৰাইংগেল দিয়া আছে ইয়াত দিয়া আছে ফাইণ্ড নাম্বাৰ অফ ট্ৰাইংগলছ মানে এই তলত যিকেইটা কুৱেশ্যন দিয়া আছে এইকেইটাত কিমানটা ত্ৰিভুজ আছে সেইকেইটা আমাৰ ফাইন কৰিব লাগে ত' এইটো আমাৰ ডাইৰেক্ট এটা কি আছে বৰগো আছে আর বর্গত থাকিলে আমি অলরেডি পাইছোয়া যদি কর্ণবিল কটাকটি করে আর যা লাইন আছে মধ্যবিন্দুর দি যদি যায় ইয়াকে আমি ডাইরেক্ট এনেকে ভাগ করে লিখিম আগতে ওয়ান টু থ্রি ফোর ফাইভ এটা পাঁচটা ত্রিভুজ আছে আমি কি করিম ফাইভ ইন্টু টু কেটা হব দশটা হব এটু চাম আমি দুটা বর্গ আছে দুটা বর্গ এই ফালর খিনি এটা ভাগ করে লম আমি এই ফালর খিনি এটা ইয়াতে কিমান হ'ব ওৱান টু থ্ৰী ফ'ৰ আকৌ এইটোত কিমান পাম ওৱান টু থ্ৰী ফ'ৰ মানে এইটোত পাম আমি কিমান চাৰি দুগুণ আঠ ইয়াত কিমান পাম ফ'ৰ ইনটু টু এইট তো আমাৰ অলৰেডি আঠটা পালোৱেই এইট প্লাছ এইট ছিক্সটিন আকৌ আমি যদি চাওঁ এইখিনি এটা হ'ব আৰু এইখিনিৰ পৰা আমি এটা পাম তো এইট প্লাস এইট টু আমি কি পাল সিক্সটিন প্লাস টু নেক্সট আৰু এটা কোয়েশন দিয়ে আছে এটু ট্রায়ঙ্গেলের ভিতৰত কিমানটা ট্রায়েঙ্গেল আছে আমার এই ফাইন লাগে এটা দুটা তিনিটা চারিটা পাঁচটা ছটা সাতটা আর এটা আটা তো ইয়াতে কি আছে এইট তিনিটা মেরেডিয়ান যদি থাকে ডাইৰেক্ট তিনিটা মদ্যমা যদি থাকে এটা ত্ৰিভুজৰ ভিতৰত তো এইটো ডাইৰেক্ট মনত ৰাখিলে হ'ল কিমান ছিক্সটিন আজিৰ ভিডিঅ'ত আমি ডিছকাছ কৰিলোঁ কাউণ্টিং অফ ট্ৰায়েংগেলছ মানে ত্ৰিভুজৰ গণনা এইখিনিৰ মাজত যদি কিবা আপোনালোকৰ ডাউট আছে তেন্তে কমেণ্টত জনাব আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ কৰিব ফৰ মোৰ ভিডিঅ' ক্লাছেছ ফ্ৰী মক টেষ্ট এম চি কিউ এণ্ড লেটেষ্ট গভৰ্ণমেণ্ট জব নিউজৰ বিষয়ে জানিবলৈ আমাৰ এণ্ড্ৰইড এপ নহ'লে আমাৰ ৱেবছাইট ভিজিট কৰক লিংক ডেছক্ৰিপশ্যনত দিয়া